এইবার অসমৰ নিবনুৱা যুৱক সকলক চাকৰি দিব আজমল ফাউণ্ডেশ্যনে আৰু আজমল ফাউণ্ডেশ্যনৰ সেই চাকৰি সাক্ষাৎকাৰ আজিৰ দিনটোত গুৱাহাটীত অনুষ্ঠিত হৈছে। এই মুহূৰ্তত মই গুৱাহাটীত আজমল ফাউণ্ডেশ্যনে কেনেধৰণে সাক্ষাৎকাৰ অনুষ্ঠিত কৰিছে সেই পৰিৱেশটো সহযোগী কৈলাশক লৈ দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ। আজমল ফাউণ্ডেশ্যনৰ এই বিশেষ চাকৰিৰ সাক্ষাৎকাৰ দিবলৈ এতিয়া শ শ নিবনুৱা যুৱকে ভিৰ কৰা পৰিলক্ষিত হৈছে। গুৱাহাটী মহানগৰীৰ সনুৰাম বৰাপথৰ অসম পেলেস যি হোটেল আছে সেই হোটেলৰ সন্মুখত পৰিৱেশটো দেখুৱাইছোঁ। আৰু 20 নৱেম্বৰৰ পৰা আজমল ফাউণ্ডেশ্যনৰ এই সাক্ষাৎকাৰ আৰম্ভ হৈছে আৰু নিবনুৱা যুৱকসকলৰ অসমৰ বিভিন্ন প্ৰান্তত সাক্ষাৎকাৰ লৈছে আজমল ফাউণ্ডেশ্যনে। আৰু ইয়াৰ পিছতে 25 নৱেম্বৰত এই সাক্ষাৎকাৰত যিসকল প্ৰাৰ্থীয়ে বিশেষভাৱে উত্তীৰ্ণ হ'ব নিৰ্বাচিত হ'ব সেইসকলক হোজাইৰ আজমল ফাউণ্ডেশ্যনৰ মুখ্য কাৰ্যালয়ত যি মূল সাক্ষাৎকাৰ সেয়া গ্ৰহণ কৰা হ'ব, তাৰ পিছতে চাকৰিৰ বাবে নিৰ্বাচিত কৰা হ'ব। বিশেষকৈ স্নাতক আৰু স্নাতকোত্তৰ উত্তীৰ্ণ যিসকল যুৱক আছে সেইসকলৰ এনেধৰণে সাক্ষাৎকাৰ লৈছে আজমল ফাউণ্ডেশ্যনে। আজিৰ দিনটোত গুৱাহাটী মহানগৰীৰ সনুৰাম বৰাপথৰ হোটেল অসম পেলেচত এই সাক্ষাৎকাৰ অনুষ্ঠিত হৈছে আৰু শ শ যুৱকে নিবনুৱা যুৱকে ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু অসমৰ কেইবাটাও প্ৰান্তত আজমল ফাউণ্ডেশ্যনে এনেধৰণে তেওঁলোকে চাকৰিৰ কাৰণে সাক্ষাৎকাৰ লৈছে আৰু ইয়াৰ পিছতে হোজাইত তেওঁলোকৰ মূল যি সাক্ষাৎকাৰ সেয়া হ'ব। আপুনি ক'ৰ পৰা আহিছে? जी एक्चुअली मैं सिलचर से हूँ। सो अभी मैं फ़िलहाल कंपनी जॉब के लिए मैं मतलब ट्राई कर रहा हूँ। सो इसमें एक अपॉर्चुनिटी मिला है यहाँ पे अपीयर होने के लिए गुवाहाटी में। आपनी कौन पर? मैं कामरूप रूरल पर आई हूँ, खंतुली पर। और मैं यहाँ चाकरी प्रत्याशर कारण आई मैं बहुत दिन धरी भाई आसो क्या एक्टा प्राइवेट क्या जो चाकरी पाओ आम মানে সরকারি তো আজিকালি পোৱা না যায়, সেইকাৰণে আজমল ফাউণ্ডেশ্যনের তরফ শুনা পালো যে বিজ্ঞাপন পালো যে কিবা এটা চাকরি ওলাই আছে, সেইকাৰণে আমি আহিলো। মানে মই ডিগ্রি কমপ্লিট করেছো 2019-ত। মই বৰবাটা ডিস্ট্রিক্টৰ বাগবৰ সমষ্টিৰ পৰা আহিছোঁ। মই ইয়াতে চাকৰি প্ৰত্যাশা কাৰণে আহিছোঁ, চাকৰি দিব বুলি শুনিছোঁ। এয়াৰটেল এনে টাইবেডৰ পৰ্টেল যোগে আমি গম পাইছোঁ যে চাকৰি নিবনুৱা সংস্থাপন দিব বুলি, সেইকাৰণে ইয়াত আহিছোঁ আৰু। সাক্ষাৎকাৰ দিলে নে? সাক্ষাৎকাৰ দিয়া নাই, বায়'ডাটা কিন্তু জমা দিছোঁ মাত্ৰ। এতিয়া মাতিব, নাম মাতিব, 10 জন 10 জনকৈ মাতিব, তাৰপিছত কিবা মক টেষ্ট বোলে হ'ব, হোৱাৰ পিছত কিবা হয় আৰু হ'ব আৰু। আপুনি ক'ৰ পৰা আহিছে? মই কামৰূপ ডিষ্ট্ৰিক্টৰ ছয়গাঁওফালৰ পৰা আহিছোঁ। মই আহিছোঁ আজি জব চেলছ অৰিয়েশ্যনৰ যিটো আজমল ফাউণ্ডেশ্যনৰ যিটো হেৰি কৰা ইণ্টাৰভিউ পাতিছে, চ' মই ইয়াত ইণ্টাৰভিউ দিয়াৰ কাৰণে আছে, কাৰণ অসমত বহুত যুৱক যুৱতী এতিয়া নিবনুৱা সমস্যাত ভুগি আছে। চ' ইয়াতে যদি মোৰ জবটো হয় বহুত ভাল লাগিব আৰু। আশা কৰিছে যে চাকৰিটো পাব? এতিয়া আহিছোঁ বহুত মানুহ, এতিয়া কি হয় যিটো মোৰ স্কিল আৰু দক্ষতা আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰি এতিয়া মই যদি পাওঁ তেনেহ'লে সুখী হ'ম আৰু। এইখিনি মই পুনৰ কৈলাশক লৈ পৰিৱেশটো দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ। এয়া এনেধৰণে অসংখ্য যুৱক তেওঁলোকৰ আত্মীয় এতিয়া ভিৰ কৰা পৰিলক্ষিত হৈছে হোটেলৰ সন্মুখত। আৰু এনেধৰণে সকলোৱে আশা কৰিছে আজমল ফাউণ্ডেশ্যনে দিয়া এই যি চাকৰি বা চাকৰি সাক্ষাৎকাৰত তেওঁলোক উত্তীৰ্ণ হ'ব, উত্তীৰ্ণ হৈ এই চাকৰি লাভ কৰিবৰ কাৰণে সক্ষম হ'ব। পুনৰ কৈছোঁ, অসমৰ নিবনুৱা যুৱকসকলৰ কাৰণে আজমল ফাউণ্ডেশ্যনে এই ভাল খবৰ কঢ়িয়াই আনিছে আৰু আজিৰ দিনটোত গুৱাহাটী মহানগৰীত এনেধৰণে সাক্ষাৎকাৰ অনুষ্ঠিত হৈছে। আপুনি ক'ৰ পৰা? মই গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ। মই ভাবিছোঁ যে অসমৰ যুৱক যুৱতী জীৱন নিবনুৱা সমস্যাত চাকৰিৰ কাৰণে ভুগি আছে, সেইটো আজমল ফাউণ্ডেশ্যনৰ পৰা আমি বিজ্ঞাপন চাই আহিছোঁ। মানে মই ভাবোঁ যে এইটো চাকৰিটো সকলো যুৱক যুৱতী যদি লাভ কৰে তেনেহ'লে মই ধন্য হ'ম বুলি আজমল ডাঙৰক মই ধন্যবাদ জনাইছোঁ। দাদা, মানে মই নটিফিকেশ্যন এখন দেখা পালোঁ আজমল ফাউণ্ডেশ্যনৰ পৰা, কিবা জব নটিফিকেশ্যন ওলাইছে, ৰিক্ৰুইটমেণ্ট হৈ আছে। আহিলোঁ ইয়াতে, আপুনিতো দেখাই পাইছে যে ইমান ভিৰ হৈ আছে, আপুনি এতিয়া যদি আমি চাকৰিটো পাওঁ তেতিয়াহ'লে ভাল লাগিব অলপ, মানে এতিয়া অলপ দেৰি হ'ব ইয়াতে। পোষ্ট কিমানটা আছে গম পায় নাই? এনেই পোষ্টটো তেনেকুৱা যোনটো জব নটিফিকেশ্যন ওলাইছে তাতে একো মানে মানে হেৰি সংখ্যাটো দিয়া নাই। হ্যাঁ, এনেই কৈছে যে মানে কিবা জব ওলাইছে বুলি, মানে এডভাৰটাইজটো আছে মোৰ লগত, আশাটো আছে, এনে এক্সপিৰিয়েঞ্চো আছে, সেই সেই হিচাপত আহিছোঁ। ক'ৰবাত কৰি আছে? নহয়, কৰি আছোঁ, মই ওলবাৰীত কম্পিউটাৰ ৰিপেয়াৰিঙৰ কাম কৰোঁ। দাদা, মই মোটামুটি ৰঙিয়াৰ পৰা আহিছোঁ, মোৰ ঘৰ একচুৱেলি ধুবুৰীত। মই যদি ইয়াতে চাকৰিটো পাওঁ আজমল চাহাবক মানে বহুত ধন্যবাদ দিম, মানে বহুত ধন্যবাদ দিম আৰু। তাৰপিছত যদি বহুত মানে শিক্ষিত যদি যুৱক যুৱতী চাকৰি হৈ যায় বা বিশেষকৈ যুৱকসকলৰ যদি চাকৰি হৈ যায়, সব যুৱকে বিশেষকৈ আজমল চাহাবক বহুত অশেষ মানে বহুত ধন্যবাদ দিব আৰু। হয় হয়, আপুনি কিবা কম বুলি কৈছিলে?
তারমানে আপনার প্রথমতে মই বদরউদ্দিন আজমল সাহেবক ধন্যবাদ দিয়েছো। তারপর মানে এইটো কথাই কব বিচারিছো, যেহেতু চারিটা সেন্টার দিছে, চারিটা সেন্টারত আপনার ডিস্ট্রিক্টটু সেপারেটলি সেপারেটলি আপনার মেনশন করে দিব লাগিছিল। এই আপনার সেই এইটো সাইডর বরাক ভেলি আহিবলে ইয়াতে আমার হেরিতে ইয়াতে দিছে, তো এনেকে মানে আমি ইমান ভাবা নাই, সকলে দিব পারিব এইটো ভাল কথা হয়েছে, কিন্তু বস্তুটো সিলেকশন করে দিব লাগিছিল। চারিটা সেন্টার দিছে বদরপুর, তারপর গুয়াহাটি, এনেকে শিলচর, সিলেকশন করে দিলে ইমান মানে হেরি নহলাগ হয়, এইটো মানে মোর ভাল লাগিছে, বেয়া লাগিছে। তার মানে আমি ইমানখিনি মানুষ আহিছো, গোটে মানুষ গোট খাইছে। স্যার মানে একচুয়ালি ধুবরীর পর আইসু, তারমানে আমার মাইনরিটি এলাকা, তারমানে ধুবরী, গোয়ালপাড়া, বরপাটা, বঙ্গাইগাঁও, এই চারিটা ডিস্ট্রিক্ট মিলে একটা তারমানে যদি একটা সেন্টার করলে হয় আমি আরো ভাল পালো হয়, সিলেকশন করে দিব লাগিছিল। আজমল সাহেবক আরো আমি ধন্যবাদ দিব। ডিস্ট্রিক্টৰ পৰিৱেশটো দেখুৱাৰ কাৰণে চেষ্টা কৰিছো, কৈলাশক লৈ এনে ধৰণে অসংখ্য যুৱকে এতিয়া ভিৰ কৰিছে গুৱাহাটী মহানগৰীৰ এই স্থানত, সাক্ষাৎকার অনুষ্ঠিত হয়েছে। আর এটা কথা অনুমান করব পৰা যায় যে নিবনুয়া সমস্যায় কিমান ভয়াবহ রূপত গা করে উঠিছে। আজমল ফাউন্ডেশনে এটা মাত্র নিবনুয়া কিছু সংখ্যক যুবকক চাকরি দিব বা ইয়ার সাক্ষাৎকার অনুষ্ঠিত করব বলে নোটিফিকেশন জারি করার লগে লগে এনে ধরনের অসংখ্য যুবকে গুৱাহাটী মহানগরীর এই হোটেল সন্মুখত আহি ভিড় করা পরিলক্ষিত হয়েছে। আর সকলে আশা করেছে যে আজমল ফাউন্ডেশনের এই চাকরিটো লাভ করবর কারণে সক্ষম হব। পুনের মানে আন একাংশ যুবক কাছে যাওয়ার কারণে চেষ্টা করি, কি আশা করছো চাকরিটো পাব? চাকরিটো 100% পাম বলে আমি আশা করছো। এই ক্ষেত্রে আজমলক আমি ধন্যবাদ দিব লাগিব, যেহেতু নিবনার সমস্যা দিনে দিনে বাড়ি গেছে, এই ক্ষেত্রে আজমল গ্রুপে ভাল একটা পদক্ষেপ লৈছে। আমি সরকারক আমি ভালক অনুরোধ জানাও যাতে সরকারও আমাক নিবনুয়া যুবক যুবতীক যাতে ভাল সংস্থাপন দিয়ে, এই ক্ষেত্রে আমি সরকারক ধন্যবাদ দিব লাগিব, আর আজমল গ্রুপক আমি ধন্যবাদ নিশ্চয় দিম, যেহেতু আজমলে নিবনুয়া যুবক যুবতীর হকে চাই আজমল গ্রুপে ভাল একটা পদক্ষেপ লৈছে। গতি আমি 100% যুবক যুবতী আশা করছো যাতে আজমলে আমাক ভাল একটা সংস্থাপন দিব বলে মানে আশা করছো। ঠিক আছে, মই পুনৰ বাহিৰৰ পৰা কৈলাশক লৈ পৰিৱেশ দেখুৱাৰ কাৰণে চেষ্টা কৰিম। অসংখ্য যুৱকে এতিয়া এনেধৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে, মই হোটেলৰ বাহিৰৰ পৰা পৰিৱেশটো দেখুৱাৰ কাৰণে চেষ্টা কৰিছো। চক এইসকল যুৱক ওলাই আহিছে আৰু আশা কৰিছে তেওঁলোকে যে এই চাকৰিটো তেওঁলোকে লাভ কৰিবৰ কাৰণে সক্ষম হ'ব। মই শেষত আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি ক'ৰ পৰা আহিছে? বঙাইগাঁও ডিষ্ট্ৰিক্ট, মগাঁও। মেট্রিক পাশের কথা কইছিল কিন্তু মেট্রিক পাস দিয়া নাই, বিএ পাস লাগে। গোয়ালপাড়ার পর আইসু, ইমান দূরের পর আইসু যাতে আমার চাকরি আসার কারণে আইসু, যাতে আমার কামটো ভালো হয়, আকো ফিরে জব মেলা নিচিনা নহলে হল ফির পিছন। মই কোকরাঝার পর আইসু, কোকরাঝার হয় মানে এটা আজমল ফাউন্ডেশনের পর একটা মানে কোম্পানিতে ভালো একটা চাকরির কারণে আইসু আর আশাবাদী হয়ে আইসু। এটা কি হয় আর রেজাল্ট মানে শর্টলিস্ট এটা দিব বলে কইছে, পিছত মানে ফোন করি বলে কইছে, কিবা করে এতিয়া এনে ধরনের হোটেল ঐশ্বম প্যালেসত সাক্ষাৎকার অনুষ্ঠিত হয়েছে গুৱাহাটী মহানগরীত। পিছর পর্যায়ত হুজাইত আজমল ফাউন্ডেশনের মুখ্য কার্যালয়ত সাক্ষাৎকার অনুষ্ঠিত হব, তারপিছতহে নির্বাচিত হওয়া প্রার্থীসকলকে সেই চাকরির কারণে মনোনীত করা হব। আজমল ফাউন্ডেশনের এই চাকরি ওলার খবর পড়ার লগে ইমূরের সিমরলৈ, শদিয়ার ধুবুরীলৈ, নামনি বহু লোক ইয়ালে আহিছে, কোকরাঝারের আহিছে, বঙাইগাঁওর আহিছে, ধুবুরীর আহিছে, বরাক ভেলিরপরাও আহিছে, রঙিয়ারপরা আহিছে, বিভিন্ন প্রান্তর যুবকসকলে আহি ভিড় করা পরিলক্ষিত হয়েছে। আশা করেছে আজমল ফাউন্ডেশনে আগবহা যে যে নিবনুয়া সকলের কারণে চাকরি বা এই সাক্ষাৎকারত উত্তীর্ণ হয়ে চাকরিটা লাভ করবর কারণে সক্ষম হব।